আজিৰ ভিডিঅ'টোত আপোনালোকৰ কাৰণে পাঁচটাকৈ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন লৈ আনিছোঁ। আটাইকেইটাই আপোনালোকে জনাটো বহুতেই বেছি জৰুৰী। পি এম কিষাণৰ পৰা আদি কৰি অৰুণোদয় আঁচনি, লগতে চি বি এছ ই ষ্টুডেণ্টৰ কাৰণেও কিছুমান আপডেট আছে। বেংকক লৈও এটা গুৰুত্বপূৰ্ণ আপডেট জাৰি হৈছে। গতিকে আটাইখিনি ইনফৰ্মেশ্যন আপোনালোকে এইটো ভিডিঅ'তে লাভ কৰিব। তাৰ কাৰণে বিশেষ কৰা প্ৰয়োজন নাই, চাহ একাপ হাতত লৈ লওক। চেনেলটোলৈ যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু এই ভিডিঅ'টো যদি আপুনি এতিয়ালৈকে লাইক এটা কৰা নাই জল্দা জল্দি লাইক এটা কৰি দিয়ক। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো খবৰ আহিছে চি বি এছ ই ষ্টুডেণ্টক লৈ। এতিয়াৰ পৰা চি বি এছ ই ষ্টুডেণ্টৰ কাৰণে তিনিটাকৈ নতুন ইলেক্টিভ ছাবজেক্ট দি দিয়া হ'ল। আপোনালোক যদি এজন চি বি এছ ই ষ্টুডেণ্ট হয় 9 বা 10ৰ, তেনেহ'লে এতিয়াৰ পৰা আপোনালোকক আৰু তিনিটাকৈ নতুন ছাবজেক্ট এড কৰি দিয়া হৈছে আপোনালোকৰ কাৰণে। তাৰে এটা হৈছে ফাৰ্মাচী আৰু বায়'টেকনলজি, আৰু এটা হৈছে আপোনাৰ ইলেক্ট্ৰনিক হাৰ্ডৱেৰ। এতিয়াৰ পৰা আপোনালোকে এই তিনিটাৰ ভিতৰতো কোনোবা এটা নিজৰ ইলেক্টিভ ছাবজেক্ট হিচাপে ল'ব পাৰিব। গতিকে আপুনি যদি এজন চি বি এছ ই ষ্টুডেণ্ট হয় আৰু এই তিনিটা ছাবজেক্ট যদি আপোনালোকে পঢ়িবলৈ মন কৰি আছিলে কিন্তু আগত পোৱা নাছিলে, তেনেহ'লে এতিয়াৰ পৰা 9 আৰু 10ৰ ষ্টুডেণ্টে এই তিনিটা ছাবজেক্টো নিজৰ ইলেক্টিভ ছাবজেক্ট হিচাপে ইয়াৰ ভিতৰত কোনোবা এটা তেওঁলোকে ল'ব পাৰিব। যিসকলে এবাৰ হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিকৰ পৰীক্ষা দিছে তেওঁলোকৰ কাৰণে মই যোৱাকালি এটা গুৰুত্বপূৰ্ণ আপডেট দিছিলোঁ ভিডিঅ'টোত। যোৱাকালি ভিডিঅ'টো যদি আপুনি চোৱা নাই তেনেহ'লে এই ভিডিঅ'টো শেষ হোৱাৰ পাছতে মই আপোনালোকৰ স্ক্ৰীণত যোৱাকালি ভিডিঅ'টো দি দিম। নিশ্চয় আপোনালোকে সেই ভিডিঅ'টো এবাৰ চেক আউট কৰিব। হৈছে পিছৰটো খবৰলৈ, আৰ বি আই এটা নতুন জাননী জাৰি কৰিছে বেংকসমূহৰ কাৰণে। এতিয়াৰ পৰা আপুনি যদি বেংকত লোন এটা ল'বলৈ যায় তেনেহ'লে বেংকে কিছুমান নতুন নিয়ম এতিয়া ফ'ল' কৰিব লাগিব। আগত কি হৈছিলে, আপুনি যেতিয়া বেংকলৈ লোন এটা ল'বলৈ যায়, লোনটো ল'বলৈ যাওঁতে কিছুমান বস্তু ধৰি লওক আপোনালোকে বুজি নাপায়, আপোনাৰ কনফিউজন লাগি থাকে। লোনটো লোৱাৰ পিছত বহুতো মানুহে সেই কনফিউজন লাগি থকাৰ কাৰণে বহুতো ক্ষেত্ৰত তেওঁলোক বিপদত পৰিবলগীয়া হয়। গতিকে এতিয়াৰ পৰা আৰ বি আই নতুন এটা গাইডলাইনছ জাৰি কৰিছে যে যিমান বেংক আছে সকলো বেংকে যদি এতিয়া এজন কাষ্টমাৰক লোন দিয়ে, লোন দিয়াৰ সময়ত তেওঁলোকক সম্পূৰ্ণ লোনটোৰ বিষয়ে এ টু জেড ডিটেইলছ বুজাই দিব লাগিব চিম্পল ভাষাত, যে লোনটো ইণ্টাৰেষ্ট কিমান হ'ব, কিমান দিনৰ ভিতৰত মাৰিব লাগিব, সকলোবিলাক বস্তু ধুনীয়াকৈ বুজাব লাগিব যাতে মানুহজনক কোনো ধৰণৰ কনফিউজন নাথাকে। গতিকে এইটো কেৱল এটা বেংকক লৈ নহয়, যিমানবিলাক বেংকে লোন প্ৰভাইড কৰে বা আপুনি যদি এতিয়াৰ পৰা লোন ল'বলৈ যায় তেনেহ'লে আপোনাক বেংকসমূহে চিম্পল ভাষাত কাগজ এখনত ধুনীয়াকৈ বস্তুখিনি লিখি বা ধুনীয়াকৈ আপোনাক এটা কপি দি দিব তেওঁলোকে, বা আপোনাক সেই কপিটো দেখুৱাই তেওঁলোকে বুজাই দিব যে লোনটোত আপোনালোকে কিমান ইণ্টাৰেষ্ট দিব লাগিব, কি কৰিব লাগিব, মানে লোনটোৰ বিষয়ে আপোনাক এ টু জেড তেওঁলোকে এতিয়াৰ পৰা ডিটেইলছ দিব লাগিব। গতিকে এইটো এটা যথেষ্ট ভাল খবৰ, কাৰণ আগত আমি লোন ল'বলৈ যাওঁতে কিছুমান বস্তু আমাৰ কনফিউজন লাগি থাকে, বহুতো বস্তু আমি বুজিয়েই নাপাওঁ। সেইকাৰণে বহুতো মানুহে লোন নলয় বা বহুতো মানুহে লোন লোৱাৰ পিছতো নানান ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হয় বা বস্তু বুজি নোপোৱাৰ ফলত তেওঁলোক নানান ধৰণৰ বিপদৰ সন্মুখীন কৰিবলগীয়া হয়। এতিয়াৰ পৰা আপোনালোকে বেংকত যদি লোন ল'বলৈ যায় তেনেকুৱা ধৰণৰ কোনো সমস্যা আপুনি সন্মুখীন কৰিবলগীয়া নহ'ব। যে পিছৰটো খবৰলৈ, বৰ্তমান সময়ত টেকন'লজি যিমান বাঢ়ি গৈছে স্কেমাৰো সিমানেই বাঢ়ি গৈছে। যোৱা মাহত মই আপোনালোকক ফেক কলৰ স্কেমৰ ওপৰত এটা ভিডিঅ' লৈ আনিছিলোঁ আপোনালোকৰ কাৰণে। সেই ভিডিঅ'টোত ইমান ভাল ৰেছপন্স নাহিলে কিন্তু সেই যিটো স্কেম আছে, স্কেমটো এতিয়াও চলি আছে আৰু বহুতো মানুহৰ লগত এই স্কেমটো এতিয়াও দেখিবলৈ পোৱা গৈছে বা হৈ আছে স্কেমটো, আৰু এটা নতুন নামেৰে স্কেমটো বৰ্তমান চলি আছে। মই আপোনালোকক সেই ভিডিঅ'টোত কৈছিলোঁ যে আপোনালৈ এজন ব্যক্তিয়ে ফোন কৰি আপোনাৰ চিম বন্ধ হ'ব বুলি আপোনাৰ পৰা নানান ধৰণৰ পাৰ্চনেল ডিটেইলছ পৰ্যন্ত ল'ব পাৰে। গতিকে এতিয়াৰ পৰা আপোনাক ডি অ' টি অৰ্থাৎ ডিপাৰ্টমেণ্ট অফ টেলিকমিউনিকেশ্যনৰ পৰা ফোন কৰিছোঁ বুলি কোনোবাই ক'ব পাৰে। কৈ মেলি আপোনাক ক'ব যে আপোনাৰ যিটো চিম কাৰ্ড আছে, চিম কাৰ্ডটোৰ পৰা কিছুমান ইল্লিগেল এক্টিভিটি দেখিবলৈ পোৱা গৈছে, যাৰ কাৰণে আপোনাৰ চিমটো আজি ৰাতি 12টা বজাৰ ভিতৰত বন্ধ কৰি দিয়া যাব। আৰু আপুনি যদি চিমটো বন্ধ কৰিব নিবিচাৰে তেনেহ'লে আপোনাৰ কিছুমান পাৰ্চনেল ইনফৰ্মেশ্যন আমাক দিয়ক, নাম, ডিটেইলছ, আপোনাৰ ধৰি লওক আধাৰ কাৰ্ড, পেন কাৰ্ড বা কিছুমান ডকুমেণ্টছ আমাক দিয়ক। আৰু আপোনাৰ মোবাইললৈ শেষত এটা অ' টি পি যাব, সেই অ' টি পিটো যদি আপোনাক দি আপুনি যদি আমাক দিয়ে আপুনি ভেৰিফিকেশ্যন কৰা হৈ যাব। আৰু আপোনাৰ চিমটোৰ যিটো কেঞ্চেলেশ্যন বা চিমটো যিটো বন্ধ হোৱা আছিলে, বন্ধ হ'ব বুলি আমি কৈছিলোঁ, সেইটো আমি কেঞ্চেল কৰাই দিম। গতিকে এনেকুৱা ক্ষেত্ৰত যদি আপুনি আপোনাৰ অ' টি পি হওক বা আপোনাৰ যদি পাৰ্চনেল ইনফৰ্মেশ্যন পৰ্যন্ত কিবা দি দিয়ে, তেনেকুৱা ফলত আপুনি কিন্তু ডাঙৰ সমস্যাত পৰিব পাৰে। আৰু মানুহ এনেকৈ সমস্যাটো পৰিছে, প্ৰথমে তেওঁলোকলৈ এনেকৈ ফোন কৰি কয় যে আপোনাৰ চিমটো বন্ধ হ'ব, তাৰপৰা পাৰ্চনেল ইনফৰ্মেশ্যন লয়, অ' টি পি লয়, আৰু তেওঁলোকৰ ফেচবুক, হোৱাটছআপ বা পাৰ্চনেল ইনফৰ্মেশ্যন, বেংকৰ পইচা নানান ধৰণৰ স্কেম কৰি তেওঁলোকৰ পৰা লুটি লৈ গৈছে। গতিকে আপোনালোকো যদি কোনোবা মানুহে ফোন কৰি কয় যে আমি এয়াৰটেলৰ পৰা কৈছোঁ, ভোডাফোনৰ পৰা কৈছোঁ, আমি ডিপাৰ্টমেণ্ট অফ টেলিকমিউনিকেশ্যনৰ পৰা কৈছোঁ, আমি চৰকাৰৰ ফালৰ পৰা কৈছোঁ, এনেকৈ ধৰণে যদি কোনোবাই আপোনাক কিবা ভয় খুৱায় বা পুলিচৰ পৰা কৈছোঁ বুলিও আপুনি আপোনাক ক'ব পাৰে, এনেকৈ যদি কোনোবাই আপোনাক ভয় খুৱায় তেনেকুৱা ক্ষেত্ৰত আপোনালোকে ফোনটো লগালগ আপুনি কাটি দিব আৰু লগালগ নম্বৰটো আপুনি ব্লক কৰি দিব। আৰু এই ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব, ইনফৰ্মেশ্যনটো যাতে সকলোৱে লাভ কৰে, কাৰণ বহুতো জেগাত আমাৰ অসমতো স্কেমটো দেখিবলৈ পোৱা গৈছে আৰু এনেকৈ ধৰণে স্কেম কৰি মানুহৰ হোৱাটছআপ, ফেচবুক একাউণ্ট পৰ্যন্ত হেক কৰি লৈ গৈছে। ভাবিছে পিছৰটো খবৰলৈ, আৰু এই খবৰটো অকণমান ছিৰিয়াছ হয়। 21জনকৈ ৰিটায়াৰ্ড জাজে সুপ্ৰিম কোৰ্টলৈ এখন লেটাৰ লিখিছে আৰু লেটাৰখনত তেওঁলোকে কৈছে যে বৰ্তমান আমাৰ যিটো জুডিচিয়াৰী আছে, জুডিচিয়াৰীটো জুডিচিয়াৰীৰ ওপৰত
কিছুমান ডিসিশন লবৰ কাৰণে আমাৰ যি পলিটিকেল পাৰ্টি বা পলিটিকেল কিছুমান এজেণ্ডাই হেঁচা প্ৰয়োগ কৰিছে আৰু এই জুডিচিয়াৰীসমূহ বচাবৰ কাৰণে 21জনকৈ ৰিটায়াৰ্ড জাজে পত্ৰ প্ৰেৰণ কৰিছে আৰু তেওঁক কৈছে যে আমাৰ যিটো জুডিচিয়াৰী আছে বচাই লওক। আমাৰ জুডিচিয়াৰীৰ ওপৰত বহুতো পলিটিকেল এজেণ্ডা বৰ্তমান দেখিবলৈ পোৱা গৈছে, পলিটিকেল হেঁচা দেখিবলৈ পোৱা গৈছে। আৰু লগতে আমি কেইদিনমানৰ আগত এটা নিউজ পাইছিলোঁ যে বহুতকেইজন কোৰ্টৰ উকিলেও এনেকুৱা ধৰণৰ এটাই এলিগেশ্যন লগাইছিলে যে বৰ্তমান জুডিচিয়াৰীয়ে কিবা এটা ডিচিশ্যন লোৱাৰ সময়ত বা জুডিচিয়াৰীক ডিচিশ্যন ল'বৰ কাৰণে কিছুমান পলিটিকেল পাৰ্টিয়ে হেঁচা প্ৰয়োগ কৰা দেখিবলৈ পোৱা গৈছে। গতিকে আপোনালোকৰ ইয়াৰ ওপৰত মতামত কি নিশ্চয় তলত কমেণ্ট এটা কৰি জনাবলৈ একদম নাপাহৰিব। আগবাঢ়িছে যে শেষৰ খবৰটোলৈ পি এম কিষাণ সন্মান নিধি আৰু অৰুণোদয় আঁচনি, এই আঁচনি দুখনক লৈ আপোনালোকে বহুতে আমাৰ চেনেলৰ ভিডিঅ' চায় আৰু বহুতে নানান ধৰণৰ কমেণ্টো কৰি থাকে, কুৱেশ্যনো কৰি থাকে। যোৱা কেইদিনমানৰ পৰা আপোনালোকে বহুতে মোক সুধি আছিলে যে আমি পি এম কিষাণৰ যিটো 16 নম্বৰ কিস্তি পইচা এইটো সকলোবিলাক ঠিক হোৱাৰ পিছতো কিয় পোৱা নাই, বহুতে অৰুণোদয় আঁচনি পইচা নাই পোৱা। গতিকে চাওক, বেংকসমূহে যোৱা মাহত আমাৰ বহুতো বেংকে কে ৱাই চি কৰি ল'বলৈ কৈছিলে, বেংকত এটা কে ৱাই চি কৰিব লাগে, কেইবছৰমানৰ মূৰে মূৰে কে ৱাই চিটো কৰিব লাগে। গতিকে আপোনাৰ যদি কে ৱাই চি কেনেবাকৈ পেণ্ডিং হৈ আছে তেনেকুৱা ক্ষেত্ৰত কি হয়, আপোনাৰ যিটো পইচা সেইটো হল্ডত গুচি যায় বা পইচাটো নোসোমাবও পাৰে। এতিয়া চাওক, কে ৱাই চিটো যিটো আছে এইটো যদি আপুনি কৰি নলয় তেনেহ'লে আপুনি যিটো আপোনাৰ বেংকৰ যিমানখিনি পইচা থাকে সেইখিনি হল্ডত ৰাখি দিয়ে আৰু আপোনাৰ বেংকৰ একাউণ্ট আপুনি ইউজ কৰিব নোৱাৰে। আৰু সেইকাৰণে পি এম কিষাণেই হওক বা কিবা যদি পইচা আপোনাৰ একাউণ্টত সোমাইছেও বা আপুনি যদি একাউণ্টটো ইমান ইউজ নকৰে, কেৱল আঁচনিৰ কাৰণে ইউজ কৰিছে, কে ৱাই চি নাই দিয়ে, তেনেকুৱা ক্ষেত্ৰত কিন্তু আপোনাৰ পইচাটো হ'ল্ড হ'ব পাৰে। বহুতো মানুহৰ এই প্ৰব্লেমটো দেখিবলৈ পোৱা গৈছিলে, পিছত কে ৱাই চি কৰি লোৱা ঠিক হ'ল। গতিকে আপোনাৰ যদি সকলোবিলাক বস্তু ঠিক হৈ আছে, পি এম কিষাণৰ ক্ষেত্ৰত যদি আপোনাৰ ই কে ৱাই চি কৰি থোৱা আছে, লেণ্ড চেডিং, আধাৰ বেংক একাউণ্ট লিংক সকলোবিলাক যদি ঠিকমতে দি থোৱা আছে, আপুনি এজন যোগ্য প্ৰাৰ্থীও হয়, যোগ্য আপুনি হিতাধিকাৰী হয়, আগৰ কিস্তিসমূহ লাভ কৰি আছে, তেনেকুৱা ক্ষেত্ৰত এইটো এটা আপোনাৰ প্ৰব্লেম হ'ব পাৰে। সেইকাৰণে আপোনাৰ যদি কে ৱাই চি পেণ্ডিং হৈ আছে বা বেংকে আপোনাক যদি কে ৱাই চি কৰিবলৈ কৈ আছে, অৰুণোদয় আঁচনিয়ে হওক বা পি এম কিষাণৰ হিতাধিকাৰীয়ে হওক, বেংকে যদি আপোনাক কৈ আছে কে ৱাই চি কৰিবৰ কাৰণে, তেনেহ'লে ব্ৰাঞ্চলৈ গৈ, মনত ৰাখিব, ব্ৰাঞ্চলৈ গৈ আপুনি কে ৱাই চিটো কমপ্লিট কৰি ল'ব যদি আপোনাৰ কে ৱাই চি কৰিবলৈ আছে। বাকী ধৰি লওক অন্য কাৰণটো আপোনাৰ এই আঁচনি দুখনৰ পৰা নাম কটা যাব পাৰে বা ধৰি লওক আপোনাৰ বেলেগ কিবা কাৰণটো এই আঁচনিখনৰ আপুনি পইচা পাব পাৰে, কিন্তু সকলোবিলাক যদি ঠিক হৈ আছিলে, আপোনাৰ সকলোবিলাক পইচা যদি আপুনি লাভ কৰি আহিছিলে, তেনেকুৱা ক্ষেত্ৰত এইটো এটা আপোনাৰ ইছ্যু হ'ব পাৰে যিটো আপুনি ব্ৰাঞ্চলৈ গৈ ঠিক কৰাব পাৰে। গতিকে এইকেইটা আছিলে যে আপোনাক দিবলগীয়া ইনফৰমেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে, যদি ভাল পালে ভিডিঅ'টো লাইক এটা কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাবৰ কাৰণে। লগতে ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই জল্দি ফ'ল' কৰি ল'ব, লিংকটো ডেছক্ৰিপশ্যনত দি থৈছোঁ। বাকী আপোনালোকক মই যিটো হায়াৰ ছেকেণ্ডেৰী আৰু মেট্ৰিকৰ ষ্টুডেণ্টৰ কাৰণে যোৱাকালি মই ভিডিঅ'টোৰ কথা কৈছিলোঁ, সেইটো আপোনাৰ স্ক্ৰীণত এতিয়া ওলাই আছে, নিশ্চয় এবাৰ চেকআউট কৰিব। বাকী পি এম কিষাণত যদি আপুনি অনলাইন এপ্লাই কৰিব বিচাৰে, তেনেহ'লে মই যোৱাকালি ভিডিঅ' এটা আপলোড কৰি দিলোঁ চেনেলত, সেই ভিডিঅ'টো আপুনি নিশ্চয় চেকআউট কৰিবগৈ পাৰে। লগত এটা নতুন ভিডিঅ' দিলোঁ। ধন্যবাদ।